Dear students, welcome to my channel. ইয়াৰ আগৰ ভিডিঅ'টোত আমি সেকেন্ড এপ্লিকেশনটো চাইছিলোঁ ডাইমেনশনাল এনালাইসিছৰ আৰু সেইটো আছিল মানে ভেৰিয়াছ ফিজিক্যাল কোৱান্টিটিৰ মাজত ৰিলেশ্যন কেনেকৈ এষ্টাব্লিছ কৰে তো তাৰ ক্ষেত্ৰত আমি ডাইমেনশনৰ হেল্প লৈছিলোঁ। এতিয়া 3 নম্বৰ এপ্লিকেশনত আহিছোঁ আৰু সেইটো হ'ল তো থাৰ্ড এপ্লিকেশনটো হ'ল টু চেক দ্য ডাইমেনশনাল কনসিস্টেন্সি অৰ কাৰেক্টনেছ অফ এন ইকুৱেশ্যন। তাৰ মানে যিকোনো এটা ইকুৱেশ্যন ডাইমেনশনালি কাৰেক্ট হয়নে নহয় সেইটো আমি চেক কৰিব পাৰোঁ। তো এতিয়া এইটো এক্সাম্পলৰ থ্ৰু দি আমি বুজিব ট্ৰাই কৰোঁ। তো ইয়াতে সাপোজ প্ৰথম কুৱেশ্যনটো আছে চেক দ্য ডাইমেনশনাল কনসিস্টেন্সি বা ডাইমেনশনাল কাৰেক্টনেছ অফ the following equations. ইয়াতে আমি এটা ললো s is equal to ut plus half at square এইটো হল আৰু সেকেন্ডটো আছে সাপোজ v square minus u square is equal to twice as। ইয়াতে কোনটো টার্মে কি বুঝাই আছে s টো হল ডিসপ্লেসমেন্ট নেক্সট u টো হল initial velocity and v2 final velocity next a2 বুঝাই আছে acceleration আৰু t2 হল time। এটা এই ইকুয়েশন কিটা ডাইমেনশনালি কারেক্ট হয় না নহয় হেতু আমি চেক কৰিব লাগে। তো ডাইমেনশনাল এই কারেক্টনেছটোত ইয়াতে এপ্লাই হ'ব প্ৰিন্সিপল অফ হোমোজেনিটি। তো এইটো প্ৰিন্সিপল অফ হোমোজেনিটিৰ এটা এক্সটেন্ডেড ফৰ্ম এটা। তো ইয়াতে যদি আমি চাওঁ s is equal to ut plus half at square দিয়া আছে। এতিয়া ইয়াতে এইটো ইফালে আছে ডিসপ্লেসমেন্ট is equal to ut plus half at square। তার মানে এইটো যদি ডিসপ্লেসমেন্ট হয় ইয়াতে এডিশন যেটো হৈ আছে তার মানে এই যেটো টার্ম আছে এইটো টার্মও ডিসপ্লেসমেন্টে হ'ব লাগিব। তাৰপিছত নেক্সট half at square এইটো ডিসপ্লেসমেন্টে হ'ব লাগিব। যদি ইয়াৰে প্ৰত্যেকটো টার্মৰে ডাইমেনশন সেম আহে বা লেফট হ্যান্ড সাইডৰ যি ডাইমেনশন ৰাইট হ্যান্ড সাইডৰ ডাইমেনশন যদি সেম আহে তেনেহলে এটো ডাইমেনশনালি কারেক্ট হ'ব। আৰু যদি বেলেগ বেলেগ আনইকুয়াল হয় তেতিয়া কি হ'ব ডাইমেনশনালি ইনকারেক্ট হ'ব। তো এটা আমি চেক কৰোঁ ইয়াৰে প্ৰত্যেকটোৰে ডাইমেনশন s ৰ লগত সেম হয় নে নহয়। তো ইয়াৰে s ৰ কাৰণে ডাইমেনশন কি হ'ব ডিসপ্লেসমেন্ট মানে l হ'ব। নেক্সট ut এই টার্মটো যদি আমি চাওঁ ut বুঝাই আছিল ইনিশিয়াল ভেলোসিটি। ইনিশিয়াল হক ফাইনাল হক যে নাও ভেলোসিটির কারণে কি হয় l t ইনভার্স হয়। তো ইয়ার এটো হল ইউর কারণে আর টির কারণে ডাইমেনশন হবো এটো t। তার মানে কি পাম আমি l পাম। আর নেক্সট আছে হাফ at স্কয়ার। তো হাফ at স্কয়ার এইটোর ডাইমেনশন যদি আমি চাওঁ হাফ তো এটো কনস্ট্যান্টে হল ডাইমেনশনলেস এর কারণে হবো l t ইনভার্স 2 আর t স্কয়ারের কারণে হবো t স্কয়ার। তো কিমান পাম আমি l পাম। তো এতিয়া যদি আমি চাওঁ ইফালে কি আছিল এক নম্বৰ ইকুয়েশনটো যদি আমি চাওঁ s ইফালে আছিল নেক্সট ut ৰ ডাইমেনশন প্লাস হাফ a t স্কয়াৰৰ ডাইমেনশন। s ৰ কাৰণে আমি ডাইমেনশন জানো এটো l হল ut ৰ কাৰণেও কি পালো আমি l পালো হাফ a t স্কয়াৰৰ কাৰণেও l পালো। তাৰ মানে লেফট হ্যান্ড সাইডৰ ডাইমেনশন l আৰু l প্লাস l মানে এটো লেংথে হ'ব। তো এটো ডাইমেনশন। তো লেফট হ্যান্ড সাইডৰ ডাইমেনশন ইজ ইকুয়াল টু রাইট হ্যান্ড সাইডৰ ডাইমেনশন। সো ইয়াৰ পৰা আমি ক'ব পাৰো ডাইমেনশনালি কারেক্ট হ'ব ইকুয়েশনটো ডাইমেনশনালি কারেক্ট। নেক্সট 2 নম্বৰটো আমি চাওঁ এটো আছে v স্কয়ার minus u স্কয়ার is equal to twice as। ইয়াৰো প্ৰত্যেকটো টার্মৰে বা লেফট হ্যান্ড সাইডৰ ডাইমেনশন ৰাইট হ্যান্ড সাইডৰ লগত সেম হলে হল। তো এতে আমি যদি এটা চেক কৰো তো v স্কয়াৰৰ ডাইমেনশন minus u স্কয়াৰৰ ডাইমেনশন is equal to twice as এখিনিৰ ডাইমেনশন। তো v স্কয়াৰৰ কাৰণে হ'ব l t ইনভার্স এখিনিৰ ওপৰত স্কয়ার হল ইউৰ কাৰণেও ভেলোসিটি হয় l t ইনভার্স স্কয়ার হ'ব 2 to কনস্ট্যান্টে হল l t ইনভার্স 2 হল এটো এক্সেলারেশনৰ কাৰণে আৰু s ৰ কাৰণে হ'ব l।
এইখিনি সলভ কৰিলে আমি পাম l স্কয়ার t ইনভার্স 2 পাম ইফালৰ ডাইমেনশনখিনি আৰু ইয়াতে আমি পাম l স্কয়ার t ইনভার্স 2 তো ইয়াতেও যদি আমি চাওঁ লেফট হ্যান্ড সাইডৰ ডাইমেনশন রাইট হ্যান্ড সাইডৰ লগত সেম গতিকে ডাইমেনশনলি কারেক্ট হ'ব ডাইমেনশনলি কারেক্ট গতিকে এইটো এপ্লিকেশন অলরেডি আমার প্রিন্সিপাল অফ হোমোজেনিটি যেহেতু ইউজ হৈছে আমি প্রিন্সিপাল অফ হোমোজেনিটি এনেকুৱা নিউমাৰিকেল চাইছোঁ ইয়াতে এইটো খতম হ'ল এপ্লিকেশন 3টো এতিয়া ইয়াৰ পিছত আৰু এটা ইম্পৰ্টেণ্ট নোট এটা আছে সেইটো হ'ল the argument of trigonometric function. The argument of trigonometric function, logarithmic function and powers of the argument of trigonometric function, logarithmic function and powers of exponential function are dimensionless. এটা argument মানে trigonometric function তো আমি প্রথম কনসিডার করব সাপোজ আমি এটা trigonometric function কনসিডার করলো sin ইয়াতে আছে x এটা argument মানে এই যেটো ইনপুট আমি ইয়াতে প্লেস কৰিছো এটো এই ইনপুটটো কয় argument বুলি মানে এটো সাইনৰ ভিতৰত এই ইনাৰ পাৰ্টটো যেটো থাকিব এটো হল argument ঠিক তেনেকে লগৰ ক্ষেত্ৰতো y is equal to suppose আমি লিখলো log x ইয়াতে এটো হ'ব argument তো এটো argument আৰু ইয়াতে এটো হল argument তাৰপিছত নেক্সট থাৰ্ড হল exponential function suppose আমি এটা ফাংশন পালো e to the power কিবা এটা পালো এনেকৈ 2x এটো হৈ গল এটো e আছে না এটো exponential function ইয়াৰ ওপৰত যেটো পাৱাৰ থাকিব এইটো পাৱাৰটো সদায় ডাইমেনশনলেস হ'ব তাৰমানে ইয়াতে trigonometric function এটো তাৰমানে কি হয় যে sin এইখিনি কি হ'ব এইখিনি এটা কিবা এটা অ্যাঙ্গেলে হ'ব আৰু অ্যাঙ্গেলে আছিল এনেকুৱা এটা ফিজিক্যাল কোয়ান্টিটি যাৰ ইউনিট আছে কিন্তু ডাইমেনশন নাই কাৰণ অ্যাঙ্গেলৰ কাৰণে আমাৰ ডেফিনিশন কি আছিল θ = l/r আছিল তো l ৰ কাৰণে ডাইমেনশন l আৰু r ৰ কাৰণে ডাইমেনশন l তো ডাইমেনশনলেস হ'ব কিন্তু তাৰ ইউনিট আছিল ইউনিট আমাৰ কি হয় ৰেডিয়ান হয় ঠিক তেনেকৈ এইটো লগৰ এইটো ভিতৰত আছে ইনপুটটো এইটো এটা পিওর নাম্বাৰে হ'ব গতিকে এইটো পিওর নাম্বাৰ হলি ইয়াৰো ডাইমেনশন নাথাকে আৰু নেক্সট এইটো ই ৰ ওপৰত এইটো পাৱাৰ আছে তো পাৱাৰত আমাৰ কেতিয়াও ইউনিটটো নাথাকে আমি কেতিয়াও এনেকৈ নিলিখো e to the power 2 সেকেন্ড 2 মিটাৰ এনেকৈ আমি কেতিয়াও এক্সপ্ৰেছ নকৰো গতিকে পাৱাৰবোৰো কি হ'ব ডাইমেনশনলেস হ'ব এতিয়া ইয়াৰ ওপৰত আমি দুটামান কোৱেশ্চন চাওঁ সাপোজ আমাক এটা ইকুৱেশ্যন দি আছে y is equal to sin a t স্কয়ার ইয়াতে t2 বুজাই আছে টাইম আৰু এতিয়া ইয়াৰ পৰা আমি ক'ব লাগে এর ডাইমেনশন কি হ'ব এর ডাইমেনশন তো অলপ আগতে আমি পালো sin at স্কয়ার এইখিনি হ'ব আর্গুমেন্ট এই আর্গুমেন্টখিনি কি হ'ব এটা ডাইমেনশনলেস হ'ব তো ডাইমেনশনলেস মিন্স ইয়াৰ পৰা যদি আমি সলভ কৰো at স্কয়ার এইখিনি ডাইমেনশনলেস হ'ব মানে m0 l0 t0 হ'ব এটা ইয়াৰ পৰা a ৰ ডাইমেনশন ইনটু t স্কয়াৰৰ ডাইমেনশন এইখিনি থাকিল 1 আৰু ইয়াৰ পৰা a = কি হ'ব 1/t স্কয়ার মানে t to the power -2 হ'ব তো এইটো হৈ গল তাৰ ডাইমেনশনটো নেক্সট আমি আৰু এটা কোৱেশ্চন ল y is equal to sin at³ plus bx স্কয়ার এইটো ইকুৱেশ্যন দিয়া আছে ইয়াৰ পৰা আমি ক'ব লাগে a আৰু b ৰ ডাইমেনশন কি হ'ব ইয়াতে t2 বুজাই আছে টাইম আৰু x2 বুজাই আছে ডিসপ্লেসমেন্ট তো এতিয়া এইটো t2 হল টাইমটো আৰু এইটো x2 ডিসপ্লেসমেন্ট এতিয়া এইখিনি সাইনৰ ভিতৰত আছে মানে এইখিনি আর্গুমেন্ট হল আর্গুমেন্টখিনিৰ ডাইমেনশনলেস হ'ব ডাইমেনশনলেস হলে at³ এইখিনি ডাইমেনশন প্লাস b x² ডাইমেনশন কিবা আমি m0 l0 t0 এতিয়া ইয়াতে যদি আকৌ চোৱা ইয়াতে a আৰু b ডাইমেনশন লাগে তো এইটো যদি ডাইমেনশনলেস হয় তাহলে at³ খিনিও ডাইমেনশনলেস হ'ব bx² খিনিৰ কাৰণে এতে প্লাস আছে তো প্ৰিন্সিপাল অফ হোমোজেনিটি এপ্লাই হ'ব তো at³ কাল লগত at³ ৰ ডাইমেনশন এইটো হ'ব আৰু bx² ৰ ডাইমেনশন এইটো হ'ব তো কিমান পাম আমি a ৰ ডাইমেনশন হ'ব ডাইমেনশনলেস হলে 1/t³ হ'ব মানে ডাইমেনশন হ'ব -3 t⁻³ আৰু ইয়াতে b
x স্কোয়ার আছে তো b টো আমি রাখলো ইয়াতে 1/x স্কোয়ার হ'ব x স্কোয়ার মিন্স l স্কোয়ার হ'ব তো l টু দি পাৱাৰ -2 হ'ব তো এনেকৈ a আৰু b ৰ ডাইমেনশ্যন হ'ল এতিয়া থাৰ্ড কুৱেশ্যনটো লওঁ ইয়াতে সাপোজ আমাক দিয়া আছে এটা ফাংচন y is equal to log a by t square plus b x square ইয়াৰ পৰা আমি ক'ব লাগে ডাইমেনশ্যন অফ a and b তো ইয়াতে আকৌ এইখিনি কি হ'ব লগৰ এইখিনি ইনপুটখিনি এইখিনি তো এইখিনি আৰ্গুমেণ্ট হ'ল তো আৰ্গুমেণ্ট ডাইমেনশ্যন লৈ যায় তো a by t square ডাইমেনশ্যন প্লাছ b x square ডাইমেনশ্যন লৈ যাব আকৌ ইয়াতে প্ৰিন্সিপল অফ হোমোজেনিটি এপ্লাই হ'ব এপ্লাই হ'লে আমি কি পাম a ৰ কাৰণে ইফালে a by t square মানে এইটো ডাইমেনশ্যন লৈ যাব তাৰ মানে এখানে আমি পাম t square পাম এণ্ড b ৰ কাৰণে কি হ'ব b ৰ কাৰণে হ'ব x square মানে এইটো ডিষ্টেন্সে বুজাই আছে তো l টু দি পাৱাৰ -2 হ'ব কুৱেশ্যন 4 টো আমি চাওঁ এটা ইকুৱেশ্যন আমাক দিয়া আছে y is equal to e to the power a by t square plus b x square এটা ইয়াৰ পৰা আমি ক'ব লাগে a and b ৰ ডাইমেনশ্যন কি হ'ব এইটো এটা এক্সপোনেনশিয়াল ফাংচন তো ইয়াৰ কাৰণে কি হ'ব এতিয়া এই ওপৰত যিখিনি পাৱাৰ আছে এই পাৱাৰখিনি ডাইমেনশ্যন লৈ যাব ডাইমেনশ্যন লৈ গ'লে a by t square plus b x square এইখিনি ডাইমেনশ্যন লৈ যাব m0 l0 t0 আৰু এইখিনি ডাইমেনশ্যন অলপ আগতে আমি পালো এনেকুৱা ইয়াতে যেনেকুৱা আছিল এজ ইট ইজ তো ইয়াৰ পৰা আমি কি পাম সেম তো এৰ কাৰণে হ'ব t স্কোয়াৰ আৰু b ৰ কাৰণে হ'ব l ইনভাৰ্স 2 and the last the question আমি লওঁ suppose আমাক দিয়া আছে y is equal to a e to the power bx square next cx plus d এতিয়া ইয়াৰ পৰা আমি ক'ব লাগে b c and d ৰ ডাইমেনশ্যন কিমান হ'ব তো ইয়াতে যদি চোৱা এটা এক্সপোনেনশিয়াল ফাংচন ইয়াৰ যিখিনি পাৱাৰ আছে এইখিনি ডাইমেনশ্যন লৈ যাব তো ডাইমেনশ্যন লৈ গ'লে কি হ'ব এইটো bx স্কোয়াৰ ইয়াৰ ডাইমেনশ্যন cx ডাইমেনশ্যন প্লাছ d ৰ ডাইমেনশ্যন এইটো হ'ব m0 l0 t0 আকৌ প্ৰিন্সিপল অফ হোমোজেনিটি লগালে ইয়াৰ পৰা আমি পাম b ৰ ডাইমেনশ্যন কিমান হ'ব l টু দি পাৱাৰ -2 হ'ল নেক্সট c ৰ কাৰণে হ'ব l ইনভাৰ্স এণ্ড d ৰ কাৰণে হ'ব ডাইমেনশ্যনলেছ m0 l0 t0 গতিকে ইয়াতে আমাৰ ডাইমেনশ্যনেল এনালাইচিছৰ এপ্লিকেশ্যন খতম হ'ল এতিয়া ইয়াৰ পিছত আমি চাওঁ ডাইমেনশ্যনৰ লিমিটেশ্যন কি ইয়াৰ মানে সীমাবদ্ধতা লিমিটেশ্যনছ অফ ডাইমেনশ্যনছ তো এক নম্বৰ লিমিটেশ্যনটো হ'ল ইট কেন নট determine numeric value of constants গতিকে ডাইমেনশ্যনৰ সহায়ত আমি যিবোৰ কনষ্টেণ্ট ইউজ কৰোঁ যেতিয়া আমি ইকুৱেশ্যন ডিৰাইভ কৰিছিলোঁ ইকুৱেশ্যন ডিৰাইভ কৰোঁতে যিবোৰ আমি কনষ্টেণ্ট ইউজ কৰোঁ সেই কনষ্টেণ্টবোৰৰ নিউমেৰিক যিবোৰ ভেলু হ'ব সেই ভেলুবোৰ আমি ডাইমেনশ্যনৰ সহায়ত কেলকুলেট কৰিব নোৱাৰোঁ এক্সাম্পলৰ কাৰণে যদি আমি চাওঁ আমি পাইছিলোঁ t is equal to k root over l by g ইয়াৰ পৰা জাষ্ট আমি এইটোহে পালোঁ যে t ইয়াৰ পৰা আমি গম পালোঁ t টো প্ৰপৰ্চনেল হয় root over l by g কিন্তু এটা প্ৰপাৰ ইকুৱেশ্যনৰ কাৰণে আমাক এই কনষ্টেণ্টৰ ভেলুটো লাগিব এই কনষ্টেণ্টৰ ভেলুটো আমি ডাইমেনশ্যনৰ সহায়ত কেলকুলেট কৰিব নোৱাৰোঁ এইটো আমি এক্সপেৰিমেণ্টৰ সহায়তে কেলকুলেট কৰিব পাৰোঁ গতিকে যেতিয়া এক্সপেৰিমেণ্টৰ পৰা আমি পাইছিলোঁ k ৰ ভেলুটো 2 পাইছিল তেতিয়া আমাৰ ইকুৱেশ্যনটো কমপ্লিট হৈছিল আৰু সেই ইকুৱেশ্যনটো আছিল t is equal to twice pi root over l by g গতিকে এইটো হ'ল প্ৰথম আমাৰ লিমিটেশ্যন এটা ইকুৱেশ্যনত ইউজ হোৱা সেই কনষ্টেণ্টবোৰৰ নিউমেৰিক ভেলুবোৰ আমি কেলকুলেট কৰিব নোৱাৰোঁ তাৰপিছত নেক্সট ইট কেন নট ডিটাৰমাইন whether terms are added or subtracted মানে এইটোৰ মিনিং হ'ল এটা ফিজিকেল কোৱালিটিৰ যেতিয়া আমি ইকুৱেশ্যন ডিৰাইভ কৰিছিলোঁ সেই ইকুৱেশ্যনটোত যদি মানে কিবা এড হয় টাৰ্ম বা যদি সাবট্ৰেক্ট হয় তেনেহ'লে সেই এডেড টাৰ্মটো বা সাবট্ৰেক্টৰ টাৰ্মটো আমি কেতিয়াও ডিৰাইভ কৰিব নোৱাৰোঁ এতিয়া সাপোজ এই ইকুৱেশ্যনটো যদি আমি লওঁ s is equal to ut
প্লাছ হাফ AT স্কুৱেৰ। তো এইটো ইকুৱেশ্যন আমি ডাইমেনশ্যনৰ সহায়ত কেতিয়াও আমি এনেকৈ ডিৰাইভ কৰিব নোৱাৰোঁ। জাষ্ট আমি চেক কৰিব পাৰিম যে এইটো ডাইমেনশ্যনলি কাৰেক্ট হয় নে নহয়। কিন্তু ডিছপ্লেচমেণ্টটো এনেকৈ ইউৰ ওপৰত ডিপেণ্ড কৰি আছে, টিৰ ওপৰত ডিপেণ্ড কৰি আছে, এৰ ওপৰত, আকৌ ইয়াতে টিৰ মানে স্কুৱেৰৰ ওপৰত ডিপেণ্ড কৰি আছে। গতিকে এই ইকুৱেশ্যনটোত আমি কেতিয়াও মানে আহিবই নোৱাৰোঁ, এইটো ডিৰাইভ কৰিব নোৱাৰোঁ। গতিকে ইট কেন নট ডিটাৰমাইন ৱেডাৰ টাৰ্মছ আৰ এডেড অৰ ছাবট্ৰেক্টেড। তো এনেকুৱা যদি টাৰ্ম এড হৈ থাকে বা ছাবট্ৰেক্ট হৈ থাকে তো ডাইমেনশ্যনৰ সহায়ত এইটো পচিবল নহয়। নেক্সট আমাৰ লিমিটেশ্যন হ'ব, ইট কেন নট ডিৰাইভ তো এতিয়া থাৰ্ড লিমিটেশ্যনটো হ'ল ইট কেন নট ডিৰাইভ ইকুৱেশ্যনছ ইনভলভিং ট্ৰিগোনোমেট্ৰিক এক্সপনেনচিয়েল অৰ লগাৰিথমিক ফাংচন। যদি এটা ইকুৱেশ্যনত সাইন কছ টেন মানে এনেকুৱা ট্ৰিগোনোমেট্ৰিক ফাংচন বা লগাৰিথমিক ফাংচন বা এক্সপনেনচিয়েল ফাংচন ইনভলভ হৈ আছে, তেনেহ'লে সেই ইকুৱেশ্যন আমি ডাইমেনশ্যনৰ সহায়ত কেতিয়াও কেলকুলেট কৰিব নোৱাৰোঁ। আমি জাষ্ট কোনবোৰ ডিৰাইভ কৰিছিলোঁ যেতিয়া ছাপ'জ কিবা টাইম পিৰিয়ড আছিল, টাইম পিৰিয়ডটো লেংথৰ ওপৰত ডিপেণ্ড কৰিছে, মাছৰ ওপৰত, জিৰ ওপৰত, মানে ডাইৰেক্টলি প্ৰপৰ্চনেল হৈ আছিল। তো এনেকুৱা নৰ্মেল আমি যিবোৰ ফাংচন থাকে সেইবোৰ আমি তাৰমানে নৰ্মেল যিবোৰ ফাংচন থাকে জাষ্ট ডিপেণ্ডেণ্ট হৈ থাকে, তেতিয়া সেইবোৰ আমি ডাইমেনশ্যনৰ সহায়ত কেলকুলেট কৰিব পাৰোঁ। কিন্তু যদি ট্ৰিগোনোমেট্ৰিক ফাংচন ইনভলভ থাকে বা এক্সপনেনচিয়েল লগাৰিথমিক ফাংচন ইনভলভ থাকে তেতিয়া আমি নোৱাৰোঁ। ফৰ এক্সাম্পল y = a sin ωt, এইটো ইকুৱেশ্যন আমি ডাইমেনশ্যনৰ সহায়ত কেতিয়াও আমি ডিৰাইভ কৰিব নোৱাৰোঁ, কাৰণ ইয়াতে এইটো ট্ৰিগোনোমেট্ৰিক ফাংচন ইনভলভ হৈ আছে। গতিকে ইয়াতে ৱাইটো ইয়াতে টিৰ ওপৰত ডিপেণ্ড কৰি আছে, কিন্তু আমাৰ এনেকুৱা নৰ্মেলি ডাইৰেক্টলি ডিপেণ্ডেণ্ট নহয়, এইটো চাইনৰ ফাংচন হিচাপে ডিপেণ্ড কৰি আছে। গতিকে এইবোৰ আমি ডিৰাইভ কৰিব নোৱাৰোঁ। গতিকে এইটো হ'ল থাৰ্ড লিমিটেশ্যন। নেক্সট ফ'ৰ্থ লিমিটেশ্যন যদি আমি চাওঁ, এটা ডাইমেনশ্যনলি এতিয়া ইয়াতে যদি আমি চাওঁ ফ'ৰ্থ লিমিটেশ্যনটো, সেইটো হ'ল এই ডাইমেনশ্যনলি কাৰেক্ট ইকুৱেশ্যন মে ষ্টিল বি ফিজিকেলি ইনকাৰেক্ট। এতিয়া এইটো আমি এটা এক্সাম্পল থ্ৰু দি বুজিলোঁ। s = ut প্লাছ হাফ AT স্কুৱেৰ, এইটো হ'ল ফিজিকেলি কাৰেক্ট এটা ইকুৱেশ্যন। তাৰপিছত নেক্সট s = ut প্লাছ AT স্কুৱেৰ, এইটো যদি আমি চাওঁ, এতিয়া এই দুটা ইকুৱেশ্যন যদি মন কৰোঁ, ইয়াতে এছৰ যিটো ডাইমেনশ্যন মানে লেংথ, এইটোৰো লেংথে হ'ব আৰু নেক্সট এইটোৰো লেংথে হ'ব। তাৰমানে এইটো ডাইমেনশ্যনলি কাৰেক্ট আৰু এইটো ফিজিকেলিও কাৰেক্ট। এই ইকুৱেশ্যনটো আমি যেতিয়া মোচন ষ্ট্ৰেইট লাইন পঢ়িম তাতে ইকুৱেশ্যন মোচনত এইটো আহিব। গতিকে এইটো ফিজিকেলি কাৰেক্টে হয় আৰু ডাইমেনশ্যনলিও কাৰেক্ট হয়। কিন্তু এইটো ইকুৱেশ্যন যদি আমি চাওঁ s = ut প্লাছ AT স্কুৱেৰ, মানে এইবাৰ হাফটো নাই। এতিয়া যদি আমি চাওঁ এইটো ডাইমেনশ্যনলি কাৰেক্ট, কিন্তু এতিয়াও ডাইমেনশ্যনলি কাৰেক্ট, কিন্তু এইটো ফিজিকেলি ইনকাৰেক্ট ইকুৱেশ্যন। তো এইটো আমি এনেকৈ ক'ব নোৱাৰোঁ যে এটা ডাইমেনশ্যনলি কাৰেক্ট ইকুৱেশ্যন ফিজিকেলিও কাৰেক্ট হ'ব। গতিকে এইটো হ'ল তাৰ লিমিটেশ্যন। গতিকে এনেকৈ আমি টোটেল 4টা লিমিটেশ্যন পালোঁ। গতিকে ইয়াতে আমাৰ ডাইমেনশ্যন বা ডাইমেনশ্যনেল এনালাইচিছ খতম হ'ল। ইয়াৰ পিছত আমি চাম ছিগনিফিকেণ্ট ফিগাৰ।